লাগিছে মই আশাবাদী আছিলোঁ তথাপিও কিছু কষ্ট হৈছিলে কাৰণ আমি এনে এটা শক্তিশালী মানে শক্তিৰ বিৰুদ্ধে যুঁজিছিলোঁ যি শক্তিৰ ওচৰত ধনবল আছিলে বাহুবল আছিলে আৰু অন্যান্য তেওঁলোকে বহুখিনি কাম কৰিছিলে যিবিলাকৰ যোগেদি যথেষ্ট সংখ্যক ভোটাৰক প্ৰলোভিত কৰিছিলে কাৰণ বহুখিনি বেনিফিচিয়াৰী তেওঁলোকে যোৱা দুটা তিনিটা বছৰ বা ছমাহমানৰ ভিতৰতে কৰিছিলে সেইখিনি বুজি যে পালে আৰু তেখেতসকলে যাতে যে সেই বুজি পায় যে মোক নিৰ্বাচিত কৰিলে তাৰ বাবে মই থাওৰাবাসীক আজি ধন্যবাদ জনাইছোঁ আমাৰ যিসকল আমাৰ কৰ্মী আছিলে বহুত কষ্ট কৰিলে যোৱা দুটা তিনিটা বছৰ দিনে ৰাতিয়ে কাম কৰিলে একেবাৰে নোখাই নবৈ সেইসকলকো মই ধন্যবাদ জনাইছোঁ আৰু এটা কথা মই আজি ক'ব লাগিব যে গণতন্ত্ৰত আচলতে যোনদিনাখন জিকা হয় সেইদিনাখন দলৰ বিধায়ক হৈ নাথাকে যিসকলে ভোট দিয়ে সেইসকলেও যাতে বিধায়ক হ'ব পাৰোঁ আৰু যিসকলে ভোটদান নাই কৰা সেইসকলেও যাতে বিধায়ক হ'ব পাৰোঁ সকলোৰে যাতে কাম কৰিব পাৰোঁ সেই যাতে শক্তিটো আজি ভগৱানে দিয়ে সেই প্ৰাৰ্থনা জনাইছোঁ আৰু থাওৰা সমষ্টিবাসীক ধন্যবাদ জনাইছোঁ প্ৰায় 2000 ভোটত আজি জয়লাভ কৰা হৈছে।